Hello and welcome to Coursebeing. আমি last ভিডিঅ'ত start কৰিছিলোঁ website of front end, back end আৰু ইয়াৰ overview. So আজি আমি ভিডিঅ'টোত website designing part অৰ্থাৎ front end part বিষয়ে আলোচনা কৰিম. So mainly front end কি কি technology থাকে বা আমি এটা front end design কৰিবৰ বাবে কি ধৰণৰ language use কৰিব লগা হয় তাৰ বিষয়ে জানিম. So front end এটা যিকোনো এটা ওয়েবসাইটৰ ফ্ৰন্ট এণ্ড অৰ্থাৎ ডিজাইনিং পাৰ্টটো মেইনলি তিনিটা ৱেব টেকনলজি থাকে HTML, CSS এণ্ড জাভাস্ক্ৰিপ্ট। HTML আৰু CSS ক ৱেবৰ কোৰ ৱেব টেকনলজি বুলিও কোৱা হয় এণ্ড HTML stands for hypertext markup language and CSS stands for cascading style sheet আৰু জাভাস্ক্ৰিপ্টক আমি জাভাস্ক্ৰিপ্ট বুলিয়ে কওঁ JS বা জাভাস্ক্ৰিপ্ট। So আমি যদি এটা ওয়েবসাইটৰ এক্সাম্পলৰ থ্ৰুদি বুজিব বিচাৰো মই টাইপ কৰিছো VS Code ইয়াতে ভিজুৱেল ষ্টুডিও কোডলৈ আমি যাম ওয়েবসাইটত ইয়াৰে HTML ৰ ইউজ হৈছে যে HTML কি কৰে এটা ওয়েবসাইটৰ লেআউট বা ষ্ট্ৰাকচাৰটো বনায় তাত সহায় কৰে CSS এ কাম কৰিব ওয়েবসাইটটো ষ্টাইল কৰা আৰু জাভাস্ক্ৰিপ্টে কাম কৰিব ওয়েবসাইটটো লজিক সো আমি যদি এক্সাম্পল লওঁ এটা ঘৰৰ ষ্ট্ৰাকচাৰটো সম্পূৰ্ণ ষ্ট্ৰাকচাৰ কোনটো ৰুম ক'ত থাকিব কোনটো ৰুমত কি থাকিব ফ্ৰণ্টৰ ৰুমত কি থাকিব বেকৰ ৰুমত কি থাকিব এটা ঘৰ এটা ষ্ট্ৰাকচাৰটো বনালো সেই ষ্ট্ৰাকচাৰটো যেটো ডিজাইনটো হ'ব ধৰি লওক ফৰমেটটো হেতু HTML বুলি ধৰিব পাৰিম আৰু বনোৱাৰ পিছত আমি ঘৰটো ডেকোৰেচন কৰিলো ধৰক তাত চেয়াৰ লগালো মিৰৰ্ছ লগালো ফুলদানি সজালো বা যি কৰিলো সেই ডিজাইনিং পাৰ্টটো বা ষ্টাইলিং পাৰ্টটো CSS বুলি ধৰিব পাৰে আৰু য'ত আমি ধৰক ফেন লগালো পাংখা লগালো সেইখিনি যিখিনি হ'ব লজিকখিনি কন্ট্ৰোল কৰিব ধৰি লওক ফেনৰ সুইচটো দিলে ফেনখন চলিব লাগিব সুইচটো দিলে আপোনাৰ লাইটটো জ্বলিব লাগিব এই আসলতে লজিক লগা কামখিনি ধৰক এক্সাম্পল হিচাপে জাভাস্ক্ৰিপ্ট সো ৰিলেট কৰিব পাৰিছে চাগে আমি এটা ওয়েবসাইটত চাব গলে HTML এ কৰিছে কি ইয়াতে আপোনাৰ হেডিং এটা লিখা আছে ইয়াতে সাব হেডিং আছে ইয়াতে আপোনাৰ এখন ইমেজ থাকিব লাগিব বুলি আছে ধৰক HTML এ কৈছে কোড কৰা জানে ইয়াতে আপোনাৰ প্যাৰাগ্ৰাফ এনেকৈ আছে ধৰক সেপাৰেট হিচাপে ইয়াতে আছে এটা সেকশন এই গোটেই ষ্ট্ৰাকচাৰটো বা লেআউটটো HTML ৰ কাম আৰু CSS ৰ কাম হওক ধৰক ইয়াতে আপোনাৰ কালাৰটো আপোনাৰ অকন ব্লুইশ টাইপৰ হ'ব লাগিব হেতু CSS ৰ কাম ইয়াত ষ্টাইল কৰিছে বক্সটো ধৰি লওক এটো শেপৰ হ'ব লাগিব ৰেক্টেংগুলাৰ এটো ইয়াতে আপোনাৰ অকমান ৰেডিয়াস থাকিব লাগিব বা সাইড গিটা ঘূৰণি হৈ থাকিব লাগিব এটো আপোনাৰ CSS ৰ কাম সো আৰু আমি এটা ধৰি লওক ডাউনলোড বাটন এটা আছে ডাউনলোডটো ক্লিক কৰি দিয়া লগে লগে আপোনাৰ এটা বস্তু ডাউনলোড হ'ব লজিক্যালি এটা বস্তু ডাউনলোড হ'ব হে ডাউনলোড হোৱাৰ কামটো কৰিব কিহে জাভাস্ক্ৰিপ্টে সো মই এই ওয়েবসাইটটো খুলিছো এটো এটা হয় আপোনাৰ কোড এডিটৰ বা টেক্সট এডিটৰ বুলিও ক'ব পাৰি সো মই ফাৰ্স্টে ডাউনলোড কৰি দেখাই দিছো এক্সাম্পলৰ থ্ৰুদি ক্লিক কৰিলো ক্লিক কৰাৰ লগতে আপোনাৰ ধৰক আমাৰ হয়তো ডাউনলোডৰ কাম ষ্টাৰ্ট হৈ গৈছে সো ডাউনলোডত চাইছো ইয়া keep anyway so ইয়াৰ হয় ডাউনলোডৰ কাম ষ্টাৰ্ট হৈ গৈছে এই ডাউনলোডটো হৈছে কি হৈছে আপোনাৰ লজিক্যালি জাভাস্ক্ৰিপ্টৰ থ্ৰুদি সো HTML is a layout used for layout or structured CSS আমি ইউজ কৰো ষ্টাইলৰ কাৰণে আৰু জাভাস্ক্ৰিপ্ট ইউজ কৰো এটা ওয়েবসাইটৰ লজিক ডিফাইনৰ কাৰণে সো HTML CSS and JavaScript এই তিনিটাই হৈছে কোৰ ৱেব টেকনলজি উইদাউট HTML and CSS আমি ওয়েবসাইট এটা বিল্ড কৰা বা কোনোৱে বিল্ড কৰা পসিবল নহয় উইদাউট জাভাস্ক্ৰিপ্ট হয়তো পসিবল হয় ষ্টেটিক হ'ব এন্ড ডাইনামিক ওয়েবসাইটত আমি উইদাউট জাভাস্ক্ৰিপ্ট তাৰ পসিবল নহয় সো HTML CSS and JavaScript এই তিনিটা আপোনালোকে জানিবই লাগিব আৰু আমি নেক্সট পাৰ্টটোৰ পৰা আমি HTML ৰ ক্লাস ষ্টাৰ্ট কৰিম HTML ৰ সম্পূৰ্ণ জানিম বেসিক্স টু এডভান্স দেন আমি CSS শিকিম দেন আমি JavaScript লৈ যাম আৰু এতিয়া আমি কৰিম কি আপোনালোকে প্ৰথমতে কাম কৰিব এই ওয়েবসাইটলৈ যাব VS Code and আপোনালোকে Visual Code Studio ডাউনলোড কৰি ল'ব VS Code টো মই ডেসক্ৰিপচনত লিংক দি দিম নহলেও আপোনালোকে VS Code বুলি মাৰি গুগলত জিটোৱে আহিব ফাৰ্ষ্টতে ডাউনলোডত গৈও ডাউনলোড কৰি ল'ব পাৰিব সো মই ডাউনলোড কৰি দেখাই দিছো আসলতে বস্তুটো হয় কি আমি দেন চাম ইয়াত অলৰেডি ডাউনলোড হৈ গ'ল
So in folder and VS Code accept কৰিব এই গোটেই চাৰিটা আইকনত আপোনালোকে টিক কৰিব নাপাহৰিব মোৰ অলৰেডি আছিলে হল হয় কাৰণে চাৰিটা টিক দেখাইছে আপোনালোকক হয়তো দুটা দেখাব কিন্তু চাৰিটাতে টিক কৰি ল'ব সুবিধা হ'ব পাছলে এন্ড ইনষ্টল and finish okay আমি successfully install কৰি ললো VS Code so আমি এতিয়া VS Code to install কৰা মেইন কাৰণটো কি আপোনালোকৰ সৈতে শেয়াৰ কৰিব গৈছো so আমি ফাৰ্স্টে এটা এক্সাম্পল লম কোডিং কেনেকৈ স্টাৰ্ট কৰিম আমি নেক্সট ক্লাছৰ পৰা ভালদৰে শিকিম যে কেনেকৈ স্টেপ ওয়াইজত ভালকে কোড কৰিব লাগে বা কি হয় আজি আমি এটা জাস্ট লাইন অফ কোড লিখিম সো তাৰ কাৰণে কি কৰিম আমি ফাৰ্স্ট এটা ফোল্ডাৰ বনাই লম নিউ ফোল্ডাৰ class 1 ফোল্ডাৰটা বনিলে এন্ড ধৰক আমি কোড এডিটৰটো ডাউনলোড কৰা মেইন কাৰণটো হৈছে ই যে আমাক টাইম বছে আচলতে প্ৰডাক্টিভ হয় আমাৰ ডেভেলপমেন্টৰ কামত সো এটো হৈছে আপোনাৰ বেষ্ট মোৰ মতে কোড এডিটৰ HTML লিখিবৰ বাবে আপোনাৰ এটো যে লাগিব একো ম্যান্ডেটৰি নহয় আপুনি মন গলে যেটো আপোনাৰ ডিফল্ট আহে বাই ডিফল্ট আপোনাৰ টেক্সট এডিটৰ থাকে এই বস্তুটো টেক্সট এডিটৰ এটোটো আপোনালোকে কৰিব পাৰে সো তাত কৰিব লাগিব কি আপোনাৰ যিকোনো এটা টেক্সট ফাইলত বাই ডিফল্ট আপোনাৰ এক্সটেনশন যেটো মানে ডটৰ পাছত থকা বস্তুটো .txt বুলি থাকে সো আমি যদি ইয়াত HTML লিখো সো তাতে আমি কি কৰিব লাগিব save as কৰি পেনে এই যেটো txt আছে এটো অল কৰিব লাগিব অল কৰি পেনে ধৰক my file.html মানে এক্সটেনশনটো html হিচাপে লিখিব লাগিব এন্ড my file টো মই জাস্ট নাম দিছো আপোনালোকে যিকোনো নাম দিব পাৰে ধৰক ফাইল বা কোড হোম আপোনাৰ নিজৰ চইচ সো মই দিছো my html সো html বুলি ক'লে মানে যিখিনি ওয়েবত থাকিব html ফৰ্মত থাকিব যিকোনো এটা আমাৰ ডিজাইনিং পাৰ্টটো প্ৰথমতে আমি সব এক্সটেনশন html হিচাপে ৰাখিম সো ইয়াত ক্লিক কৰি দিয়া লগে লগে ব্ৰাউজাৰত আহিব সো আমি ওয়েবত কৈছোটো ওয়েবত আহিবই লাগিব ইন্টাৰনেটত সো my html আমি ইমানখিনি লিখি পেনে সময় নষ্ট কৰাতকৈ অলৰেডি আমাৰ মাইক্ৰসফটৰ ফালৰ পৰা বহুত ধুনীয়া এটা IDE বা কোড এডিটৰ দিয়া হৈছে সো আমি ইয়াৰ ইউজ কৰিম ইয়াৰ শৰ্টকাটস থাকে কিছুমান হেখিনি বিষয়ে জানিম সো আমি ফাৰ্স্ট এটা লাইন অফ কোড লিখি দেখাইছো দেন আমি নেক্সট ক্লাছৰ পৰা স্টাৰ্ট কৰিম স্টেপ বাই স্টেপ সো কি কৰিব এটা ক্লিক কৰিব ক্লাছত আমি এই ফাইলটো সাইড কৰি ৰাখিছো এটো কবাত সেভ হল ক্লাছত ক্লিক কৰিলো then আমি right click কৰিম and Windows 11 যেহেতু ইয়াতে অকমান দিগলীয়া হয় open with code so class bola ফোল্ডাৰটো আহি গৈছে আমাৰ and আমি কি কৰিম ইয়াৰ ইউজ লৈ পিনে ইয়াৰ ভিতৰতে আমি এটা ফাইল বনাম so ইয়াতে সব new file and new folder এটা ডাইৰেক্ট ক্লিক কৰি আমি এটা ফাইল বনাব পাৰো অৰ্থাৎ আমি যদি ফোল্ডাৰৰ ভিতৰত যাও ধৰক এটো আমাৰ ফোল্ডাৰ অলৰেডি বনাই থোৱা আছে ফোল্ডাৰৰ ভিতৰত গলো এয়া ভিতৰত গৈ পিনে আমি নতুন ফাইল যেটো বনাম বা ফাইল বা ফোল্ডাৰ বনাবলৈ অপচন আছে ইমানখিনি আমি ডাইৰেক্ট শৰ্টকাটত তাতৰে ধৰিলক মই এক্সাম্পল দিবৰ কাৰণে এটা নিউ টেক্সট ডকুমেন্ট বনালো টেক্সট ডকুমেন্টটো হৈ গৈছে আমাৰ VS কোডত যেহেতু ইয়াৰ ভিতৰতে খোলা আছিল এটো কাৰণে ইয়াতে ডাইৰেক্ট নিউ টেক্সট ডকুমেন্ট আহি গৈছে ইমানখিনি নকৰি আমি ডাইৰেক্ট শৰ্টকাটত কৰিব ফাইল এটা বনাব হলে আমি file.html গল আমাৰ HTML ফাইলটা বনি গল অৰ্থাৎ ইয়াৰ ভিতৰত বনিছে এটো আমি যদি ইয়াত ৰিফ্ৰেশ কৰো অটোমেটিক আহি যাব file.html তেনেকে সো আমি HTML ত কোড কৰি চাম প্ৰথমতে HTML ৰ স্ট্ৰাকচাৰ হয় কেনেকুৱা ধৰণৰ doc type
type এনেদৰে ষ্টাৰ্ট হ'ব সো আমি এইখিনি নকৰি শৰ্টকাটত আমি কি কৰিম এক্সক্লেমেশ্যন মাৰ্ক দিম আৰু এন্টাৰ দিম এন্টাৰ দিয়াৰ লগে লগে গোটেই যেটো বয়লাৰ প্লেট বুলি কোৱা হয় বা প্ৰথম যেটো নিডেড ষ্ট্ৰাকচাৰ হয় এটো অটোমেটিক আহি যায় এতে আপোনাৰ ডক টাইপ HTML ৰ পৰা ষ্টাৰ্ট হ'ব এন্ড HTML ত খতম হ'ব ষ্টাৰ্টিং টাইপ এন্ডিং টাইপ দেন আমাৰ হেডাৰ পাৰ্ট এটা আহিব যিখিনি আমাৰ ধৰিলক টাইটেল থাকিব বা মেটা টেগ থাকিব এখিনি আমি পিছলৈ ডিসকাস কৰিম যে হয় কি কেনেকুৱা ধৰণৰ হ'ব ৰেংকিংত হেল্প কৰিব এন্ড বডি পাৰ্টটো হ'ব যিখিনি আমাৰ দেখা পোৱা পাৰ্টটো ধৰক মই এটা এক্সাম্পল এটা দিছো প্ৰথমতে ফাইলটো কন্ট্ৰল S কৰি সেভ কৰি লৈছো সেভ কৰি পিনে আমি ফাইলটো ওপেন কৰিব চাম কন্ট্ৰল D কৰি পেজটো মিনিমাইজ কৰিম সৰি উইন্ডোজ D কৰি এন্ড ফোল্ডাৰটো ওপেন কৰিছো আমি যেটো ফাইল বনাইছিলো ফাইলটো ক্লিক কৰাৰ লগে লগে আমাক কি দেখাইছে আমি চাম এতিয়ালৈকে একো দেখুৱা নাই কাৰণ আমি একো লিখা নাই এটো বেসিক্যালি ডকুমেন্ট বুলি আছে টাইটেলটো সো আমি এক প্ৰথমতে ডকুমেন্টটো চেঞ্জ কৰিম যেটো টাইটেল থাকিব এই টাইটেলটো ডকুমেন্টত আমি লিখিছো যে মাই ফাৰ্ষ্ট কোড এন্ড যদি আমি কন্ট্ৰল S সেভ কৰিলো আমি যদি চাও ৰিফ্ৰেশ কৰি ইয়াক কি দেখাব আসলে ৰিফ্ৰেশ কৰিম মাই ফাৰ্ষ্ট কোড সো এই যেটো টাইটেলৰ ভিতৰত আছে এই টাইটেলটো হৈছে আপোনাৰ ওপৰত থকা টাইটেলটো সো ইয়াতে যদি আমি ধৰি লৈছো facebook.com just for example facebook.com সো ইয়াতে ৰিফ্ৰেশ কৰিলে আহিব facebook.com ঠিক আছে আৰু আমি ৰিফ্ৰেশ কৰি থকা উপায়টো বাছিবলৈ আমি এটা বেস্ট কাম কৰিব পাৰো লাইভ সাৰ্ভাৰ সো এটো হ'ব আপোনাৰ যেতিয়া VS Code টো ডাউনলোড কৰিব VS Code ত আপোনাৰ এক্সটেনশন বুলি এটা থাকিব তাতে যাব তাতে আপোনালোকে সাৰ্চ কৰিব লাইভ সাৰ্ভাৰ লাইভ সাৰ্ভাৰ বাই আপোনাৰ নামটো দিয়া থাকিব ৰিটুইক ডে সো লাইভ সাৰ্ভাৰটো আপোনালোকে ইনষ্টল কৰিব মোৰ অলৰেডি ইনষ্টল হৈ আছে সো আপোনালোকে এনেকৈ ইনষ্টল দেখা পাব ক্লিক কৰি দিয়াৰ লগে ইনষ্টল হৈ যাব দেন আপোনালোকৰ ইয়াতে গো লাইভ বুলি এটা অপচন পাব সো আমি গো লাইভত ৰেডি চাম যে কেনেকৈ কি হয় গো লাইভত ৰেডি গলে মানে আপোনাৰ ডাইৰেক্ট আপোনাৰ এটা ওপেন হ'ব যেটো আপোনাৰ ডিফল্ট ব্ৰাউজাৰ থাকিব ডিফল্ট ব্ৰাউজাৰত ওপেন হ'ব সো আমি যদি কিবা চেঞ্জেস কৰো তাত একো আপোনাৰ ৰিফ্ৰেশ কৰি থাকিব দৰকাৰ নাই ইয়াত আমি কৰি আছিলো বাৰে বাৰে ৰিফ্ৰেশ কৰিব লগা হৈছিল আৰু এই পাৰ্টটো খুল খাইছে লাইভ সাৰ্ভাৰ ৰেডি লাইভ সাৰ্ভাৰ কি কৰিব আপোনাৰ এটা অটোমেটিক পোৰ্ট ওপেন কৰি দিব আমাৰ সো পোৰ্টটো ৰেডি ই ৰিফ্ৰেশ হ'ব অৰ্থাৎ মানে লাইভ আপোনাৰ সাৰ্ভাৰত যেটো চলি থাকিব ইন্টাৰনেটত তেনেদৰে বিহেভ কৰিব সো আমি এক্সাম্পল facebook.com আছিল আমি আগতে facebook.com টো আমি বাৰে বাৰে বা কিবা টাইপ ডকুমেন্টটো বা টাইটেলটো আমি চেঞ্জ কৰোতে বাৰে বাৰে ৰিফ্ৰেশ কৰিব লগা হৈছিল ইয়াত আমি ৰিফ্ৰেশ কৰিব লগা নহব ডাইৰেক্ট আপুনি টাইম বচাবৰ কাৰণে লাইভ সাৰ্ভাৰ ইউজ কৰিব পাৰে সো মই এক্সাম্পল থৈ বুজাইছো ফেসবুকত হেত আমি ধৰিলো গুগল কন্ট্ৰল সেভ কৰিলো অটোমেটিক google.com হ'ল কিন্তু ইয়াত ফেসবুকে আছে আমি ৰিফ্ৰেশ কৰি চাব লাগিব যিকোনো এটা চেঞ্জেছৰ কাৰণে সো আমি ফাৰ্স্ট লিখিম বডিত কি কৰিম আমি এটা হেডিং লিখিম হেডিং আমাৰ ষ্টাৰ্ট হয় h ৰ পৰা h1 মানে আটাইতকৈ ডাঙৰ হেডিং h6 মানে আটাইতকৈ সৰু হেডিং হেডিং আমাৰ ছটা ধৰণৰ থাকে h1 ৰ পৰা h6 লৈকে আমি h1 ৰ পৰা ষ্টাৰ্ট কৰিছো ধৰক hello world সো যিকোনো এটা কোডিংৰ ফাৰ্স্ট লাইন লিখা হয় hello world সো মই তেনেকৈ ফলো কৰিছো বা আপোনালোকেও একো কথা নাই hello world লিখিব লাগিব বুলি যিকোনো লিখিব পাৰে hello world আমি ষ্টাৰ্ট কৰিছো কন্ট্ৰল সেভ কৰিলো সো hello world টো কেনেকৈ লিখা থাকিব কি হ'ব আমি চাইছো জাস্ট কেনেকৈ ৰিফ্লেক্ট হয় এটা কোডিংত ৰেডি ওয়েব পেজত সো কি কৰিম আমি যেটো আমাৰ ফাইল আছিল বা এটো অটোমেটিকলি ইয়াত আহিয়ে যাব কাৰণ সাৰ্ভাৰ ৰেডি হ'ল আছে আমি ফাইল আছিল ৰিফ্ৰেশ কৰিলে সো আমি ফাইলটো কাটিছো কাৰণ আমি গম পাই গলো যে লাইভ সাৰ্ভাৰত কেনেকৈ ৰিফ্লেক্ট হ'ব সো আমি লাইভ সাৰ্ভাৰত ৰেডি কামবিলাক আগবাঢ়িম সো hello world আহি গৈছে আমাৰ h1 আটাইতকৈ ডাঙৰ হেডিং এন্ড h2 যদি চাও কি হ'ব h2 তাতকৈ অলপ সৰু হেডিংটো তেনেদৰে আমি h6 লৈকে লিখিব পাৰিম সো মই
ফটাফট A6 লৈকে দেখাই দিছোঁ So, আমাৰ H1 পৰা H6 লৈকে আমি এক্সাম্পল ললোঁ কেনেদৰে হয় আপোনালোকে ট্ৰাই কৰি চাব আপোনালোকে কাম কৰিব কি ভিডিঅ'টো চাই কোড এডিটৰটো ডাউনলোড কৰিব দেন লাইভ চাৰ্ভাৰৰ এক্সটেনশ্যনটো ইনষ্টল কৰিব আৰু এইদৰে কামটো আগবঢ়াই চাব সো এই ফাইলটো আপোনালোকে কৰিব কি তাৰ কাৰণে জাস্ট বডি পাৰ্টটোৰ পৰা এই বডি পাৰ্টটোৰ ভিতৰলৈকে এইকেইটা ট্ৰাই কৰি চাব আপোনালোকে নাম লিখি চাব পাৰে ধৰি লওক মই যদি ইয়াত লিখোঁ সো মই লগতে পি টেগ এটা দেখাই দিছোঁ পি টেগটো হৈছে পেৰেগ্ৰাফ টেগ সো ৱেলকাম টু কোৰ্স বি পি হৈছে পেৰেগ্ৰাফ সো এইটা হৈছে হেডিং হেডিং বুজায় এণ্ড পি এ পেৰেগ্ৰাফ বুজায় সো ৱেলকাম টু কোৰ্সবিং and welcome to Coursebeing দেখা পাইছে সো আপোনালোকে প্ৰথম কোড ষ্টাৰ্ট কৰক এণ্ড যদি কৰিছে কংগ্ৰেচুলেশ্যনছ আমি নেক্সটৰ পৰা ষ্টাৰ্ট কৰিম HTML ৰ ফুল কোৰ্স সো ফাৰ্ষ্ট ভিডিঅ'টোত আমি চাইছিলোঁ ফ্ৰণ্ট এণ্ড আৰু বেক এণ্ডৰ অভাৰভিউ আমি এই বস্তুটো শিকিলোঁ যে ফ্ৰণ্ট এণ্ডত কি কি টেকন'লজি থাকে আৰু নেক্সট ভিডিঅ'ৰ পৰা আমি HTML অৰ্থাৎ ফ্ৰণ্ট এণ্ডৰ টেকন'লজি HTML ৰ পৰা ষ্টাৰ্ট কৰিম HTML ফুল কোৰ্স ষ্টাৰ্ট কৰিম দেন আমি CSS ৰ ষ্টাৰ্ট কৰিম দেন আমি জাভাস্ক্ৰিপ্ট আগবাঢ়িম সো থ্যাংক ইউ ইমানতে ভিডিঅ'টো খতম কৰিছোঁ আৰু যদি কিবা কুৱেৰিজ বা কুৱেশ্যন থাকে কমেণ্ট কৰিব আৰু ভিডিঅ'টো ক'ৰ পৰা চাই আছে আপোনালোকে কি কৰি আছে পঢ়ি আছে বা কিবা কৰি আছে কমেণ্টত জনাব সো হেভ এ গুড ডে